নমস্কাৰ স্পাৰ্ক এডুকেশ্যন চেনেলটোলৈ সকলোলৈ স্বাগতম জনাইছোঁ আজি আছাম হিষ্ট্ৰীৰ আন কেইটামান প্ৰশ্নলৈ আহিছোঁ আজি প্ৰথম প্ৰশ্নটো হ'ল হুইট ৱাজ দ ফলয়িং কিং ৰিবিল কামাখ্যা টেম্পল কামাখ্যা টেম্পল কণজন ৰজাই পুনৰ নিৰ্মাণ কৰিছিল ৰুদ্ৰসিংহা ভগদত্ত নৰনাৰায়ণৰ প্ৰমত্ত সিনহা ইয়াৰ শুদ্ধ উত্তৰটো হ'ল নৰনাৰায়ণ দ্বিতীয় প্ৰশ্নটো হ'ল দি ফাৰ্ষ্ট কনফাৰেন্স অৱ আছাম সাহিত্য সভা ৱাজ হেল্থ এট গুৱাহাটী শিৱসাগৰ নগাঁও যোৰহাট অসম সাহিত্য সভাৰ প্ৰথমখন সন্মিলন কেতিয়া অনুষ্ঠিত ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল শিৱসাগৰ ঊনৈছশ সোতৰ চনৰ ছাব্বিছ ডিচেম্বৰ মাহত প্ৰথমখন সন্মিলিত হৈছিল সন্মিলন হৈছিল আৰু পদ্মনাথ গোহাঁই বৰুৱা আছিল ইয়াৰ সভাপতি আৰু প্ৰধান সম্পাদক আছিল হৰৎ চন্দ্ৰ গোস্বামী শ্ৰীমন্ত শংকৰদেৱ ৱাজ বৰ্ণ ইণ্ডিয়া ইয়াৰ ফৰটিন ফ'ৰ্টি নাইন ফ'ৰটিন থাৰ্টি ফাইভ ফ'ৰটিন ফিফটি ওৱান ফ'ৰটিন ফৰ্টি ওৱান ইয়াৰেটো হ'ল ফ'ৰটিন ফৰ্টি নাইন আৰু মৃত্যু হৈছিল ফিফটিন ছিক্সটি এইট তেওঁ একেদৰে এগৰাকী ধৰ্ম বিচাৰক সমাজ সংগঠক গায়ক অভিনেতাক অবিচিত্ৰ আছিল আৰু শংকৰদেৱে অসমীয়াই জাতি সাহিত্য সংস্কৃতি নিৰ্মাতা সেইবাবে তেওঁক প্ৰিয়তম হিস্য মাধৱদেৱে শংকৰদেৱক সৰ্বগুণাগৰ শব্দৰে অভিহিত কৰিছিল তেওঁ সাংস্কৃতিক মূল্যবোধ নৱ বৈষ্ণৱ ধৰ্ম অথবা এখন ধৰ্ম প্ৰচাৰ কৰি অসমীয়া সমাজ জীৱনক একত্ৰিত আৰু সংহত কৰিছিল এতিয়া পিছৰ প্ৰশ্নটোলৈ আহিছোঁ হুইচ ৱাজ হুইচ ওৱান ৱাজ দ্য লাষ্ট কেপিটেল অৱ আহোম কিংডম আহোম ৰাজ্য শেষ ৰাজধানী ক'ত আছিল ইয়াৰ সূত্ৰ উত্তৰটো হ'ল যোৰহাট হুইচ ওৱান ৱাজ দ্য কেপিটেল অফ কছাৰী কিংডম কছাৰীসকলৰ ৰাজধানী ক'ত আছিল ইয়াৰে সূত্ৰ উত্তৰটো হ'ল ডিমাপুৰ হু এমং ডিফলিং ফ্ৰম আছাম জয়ন্তী মাৰ্চ নিম্ন কণখন বিখ্যাত কণে বিখ্যাত দাণ্ডী মাৰ্চত অসমৰ পৰা যোগদান কৰিছিল লিৰাধৰ বৰুৱা ঊনৈছশ ত্ৰিছ চনৰ গান্ধী দণ্ডী যাত্ৰাত অসমৰ লিৰাধৰ বৰুৱাই অংশগ্ৰহণ কৰিছিল চল মাৰ্চত দাণ্ডি যাত্ৰা বুলিও জনা যায় আৰু এইটো চৌব্বিছ দিনৰ বাবে সম্পন্ন কৰা হৈছিল আনহাতে দান্ধী সত্যাগ্ৰহ আছিল ব্ৰিটিছ ভাৰতৰ শাসনত গান্ধীৰ নেতৃত্বত আইন অমান্যৰ এক কিংবন্তী অংহ কাৰ্য